সাঁতোৰবিদ এলভিছ আলী হাজৰিকাৰ কৃতিত্ব কেলিফৰ্নিয়াৰ ছান্তা কাটালিনা চেনেল সাঁতুৰি পাৰ হ'ল এলভিছে। এই চেনেল সাঁতুৰি পাৰ হোৱা এলভিছ হ'ল প্ৰথম অসমীয়া। 10:59 এলভিছৰ ৰিলে দলটোৱে এই অভিলেখ গঢ়ে। আনহাতে এই চেনেল পাৰ হোৱা ৰিলে দলটো প্ৰথম ভাৰতীয় দল। পুনৰ জনাইছোঁ এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ, গুৰুত্বপূৰ্ণ খবৰ। সাঁতোৰবিদ এলভিছ আলী হাজৰিকাৰ কৃতিত্ব কেলিফৰ্নিয়াৰ ছান্তা কাটালিনা চেনেল সাঁতুৰি পাৰ হ'ল এলভিছে। এই চেনেল সাঁতুৰি পাৰ হোৱা এলভিছ হ'ল প্ৰথম অসমীয়া। 10:59 এলভিছৰ ৰিলে দলটো এই অভিলেখ গঢ়ে। আনহাতে এই চেনেল পাৰ হোৱা ৰিলে দলটো হৈছে প্ৰথম ভাৰতীয় দল।